Hello everyone, এই ভিডিওটোত আমি লৈ আহিছো পনীৰ বাটাৰ মছলাৰ এটা ইজি ৰেচিপি আহকচোন চাও আমি কেনেকৈ বনাইছো ৰেচিপিটো বনাবলৈ একদম ইজি আৰু অতি কম ইনগ্ৰেডিয়েন্ট দিবেনি বনাব পাৰে পোনপ্ৰথমে অলপমান ৰিফাইন অইলত মই পনীৰখিনি ফ্ৰাই কৰি লম আৰু ফ্ৰাই কৰা টাইমতে মই দিম অকণমান কাশ্মীৰী মিৰ্চ আৰু হালধি যিহেতু পনীৰ বাটাৰ মছলাটোত বিলাহীটো মেণ্ডেটৰী হয় কিন্তু মোৰ যিহেতু কাণফুটো আছে গতিকে মই বিলাহীটো খাব নোৱাৰোঁ গতিকে মই বিলাহীটো স্কিপ কৰিছোঁ তাৰ সলনি মই লৈছোঁ কাজু ইয়াতে যিটো মেলন চিড হয় মগজ বুলি কয় সেইটো ব্যৱহাৰ কৰিব পাৰে সেইটো মোৰ লগত নাছিলে তো ইয়াতে মোৰ ইনগ্ৰিডিয়েণ্টকেইটা আপোনালোকে ধৰিব পাৰিছে আৰু এইফালে মোৰ পনীৰটো ফ্ৰাই হৈ গৈছে ঠিক আছে তো এতিয়া মই পনীৰখিনি নমাই ল'ম আৰু পনীৰখিনি মই ডাইৰেক্ট অকণমান গৰম পানীত দি দিম কি হয় কিছুমান পনীৰ মানে খাবলৈ ৰবাৰ টাইপ লাগে কি হয় মানে এনেকৈ ফ্ৰাই কৰি পেলাই যদি ডাইৰেক্ট দিয়া যায় তেতিয়া মানে পনীৰটো ছফ্ট হৈ নাথাকে গতিকে ইয়াৰ যিটো ছফ্টনেছ সেইটো আমি অটুট ৰাখিবৰ কাৰণে পনীৰখিনি অলপমান গৰম পানীত দি দিব লাগে তেতিয়া পনীৰটো বহুত কোমল থাকে এটা ধৰিব পাৰিছে ইয়াতে মই অলপমান গৰম পানী লৈছোঁ আৰু গৰম পানীতে পনীৰখিনি দি এনেকৈ অকণমান টাইম ঢাকি ৰাখি দিম এতিয়া ইয়াতে তেল যিহেতু সৰহকৈ আছে মই অকণমান তেল কমাই ল'ম লৈ মেলি তাৰ যিটো বাটাৰ মছলাৰ যিটো মছলা হয় মছলাটো ৰেডি কৰিম ইয়াৰ কাৰণে গম পাইছে আৰু আদা নহৰু কাজু অকণমান পিঁয়াজ আৰু জলকীয়া লগতে তেলত অকণমান জিৰা দি দিব লাগিব ইয়াতে পিঁয়াজটো ট্ৰান্সলুচন হোৱালৈকে আমি ধুনীয়াকৈ ফ্ৰাই কৰিব লাগিব আপোনালোকৰ হাতত যদি মেলন চিডটো আছে মানে মগজ যিটো সেইটো আপোনালোকে ইয়াতে দি দিব অকণমান টাইম তিয়াই ৰাখিব লাগে কাজু আৰু মগজটো অকণমান সময় তিয়াই ৰাখি পিনি ভাজিব লাগে তেতিয়া মানে পেষ্টটো বনাবলৈ সহজ হয় আৰু মইতো কাজুটো ডাইৰেক্ট দি দিছোঁ তিয়াই থোৱা নাই বাৰু আপোনালোকে যদি থাকে মগজটো তেনেহ'লে তিয়াই মেলি দিব আৰু ইয়াতে আপোনালোকে ধৰিব পাৰিছে মই এইখিনি ধুনীয়াকৈ ফ্ৰাই কৰি ল'ম আৰু তাৰপাছতে তাৰ এটা পেষ্ট বনাই ল'ম ধৰিব পাৰিছে মোৰ আটাইখিনিত পিঁয়াজটো দেখিছে গল্ডেন ব্ৰাউন হৈ গৈছে আৰু আটাইখিনি এটা স্মুথ পেষ্ট বনাই ল'ম প্ৰথমে তেলত মই অকণমান তেজপাত গোটা জিৰা আৰু গোটা গৰম মছলা দি ধুনীয়াকৈ ভাজি তাতে যিখিনি আমাৰ মছলা থাকে পেকেট মছলা সেইখিনি দিম মছলাত মই ব্যৱহাৰ কৰিছোঁ জিৰা ধনিয়া পাউডাৰ কাশ্মীৰী মিৰ্চ ফৰ দ্য কালাৰ আৰু লগতে শ্বাহী পনীৰ মছলা এইটো ইম্পৰ্টেণ্ট এইটো স্কিপ নকৰিব এতিয়া এইখিনি ধুনীয়াকৈ ভাজিম যিহেতু মছলাটো লাগি যাব পাৰে তেলত সেইকাৰণে মই অকণমান গৰম পানী দি দিছোঁ তেতিয়া মছলাৰ কেঁচা গোন্ধটো গুচি যাব তাৰপাছতে মই যিটো পেষ্ট আমি বনাইছিলোঁ সেই পেষ্টটো ধুনীয়াকৈ দি ভাজি ল'ম আৰু তাৰ লগতে যিটো মানে কনচিষ্টেঞ্চি আপোনাক লাগিব সেইটো একৰ্ডিংলি পানীটো আমি দি দিম তাৰপাছতে ধুনীয়াকৈ উতল আহিব আৰু উতল অহাৰ পিছতে আমি যিখিনি পনীৰ ফ্ৰাই কৰি ৰাখিছিলোঁ সেইখিনি আমি দি দিম আৰু অলপ টাইম উতলিব দিম নেক্সট আমাৰ পনীৰ বাটাৰ মছলা ৰেডি হ'ব কিন্তু মষ্ট ইম্পৰ্টেণ্ট ইয়াত আমি বাটাৰটো দিব লাগিব মোৰ লগত এগেইন বাটাৰ নাছিলে মই ঘিউ ব্যৱহাৰ কৰিছোঁ আপোনালোকে ঘিউ সলনি বাটাৰ ইউজ কৰিব পাৰে এতিয়া ধুনীয়াকৈ উতল আহিব দিম আৰু আমাৰ পনীৰ বাটাৰ মছলা ইজ কমপ্লিটলি ৰেডি